কিয়নো রাজ্যত পুনের কা বিরোধী আন্দোলনে গা করে থাকার সময়তে এবার জিপি সিংয়ে পুনের টুইট করেছে আর টুইট করে সকিয়াই দিছে যে এবার 2019ৰ দৰে 2024ত পরিস্থিতি হবলৈ দিয়া নহ'ব। তার লগতে সমান্তৰালত দেখা পোৱা গৈছে রাজ্যৰ প্ৰান্তে প্ৰান্তে আৰক্ষীৰ বিভিন্ন ধৰণৰ আৰক্ষী এটা দলে ইতিমধ্যে কা বিৰোধী প্ৰতিবাদীক মষিমূৰ কৰিবৰ কাৰণে তেওঁলোকে ইতিমধ্যে ৰাজপথে ৰাজপথে ঘূৰিছে আৰক্ষী প্ৰশাসন। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, প্ৰতিবাদ আন্দোলনৰ সম্পৰ্কত পুনৰ টুইট ডিজিপি জিপি সিঙৰ টুইট 2019ৰ কথাবোৰ পুনৰ মনত পেলাই দিছোঁ। ভণ্ডালিজিমৰ চূড়ান্ত নিদৰ্শনৰ বলি শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ 2024ত কোনো কাৰণতে এয়া হ'বলৈ দিবলৈ মই নোৱাৰোঁ। আৰক্ষীৰ মুৰব্বী হিচাপে এই সকলোবোৰ বিষয় মনত পেলাই দিয়াটো মোৰ দায়িত্ব আৰু কৰ্তব্য। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো দেখা পোৱা গৈছিল যে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত দেশত কা বলবৎ অৰ্থাৎ কা প্ৰযোজ্য হোৱাৰ প্ৰসংগক লৈ অসমত পুনৰ কা আন্দোলনৰ গা কৰি উঠিছিল বিভিন্ন ৰাজনৈতিক দল সংগঠনৰ পৰা আৰম্ভ কৰি অৰাজনৈতিক দলে। তেওঁলোকে পুনৰ কা বিৰোধী আন্দোলন অসমত গঢ়ি তুলিব বুলি মন্তব্য কৰাৰ পাছতে আজিৰ দিনটোত ডিজিপি জিপি সিঙে পুনৰ টুইট কৰি কৈছে যে 2019ৰ পৰিস্থিতি 2024ত অসমত হ'বলৈ দিয়া নহ'ব বুলি ইতিমধ্যে তেওঁ টুইটযোগে স্পষ্ট কৰিছে। লগতে কৈছে যে আৰক্ষীৰ দায়িত্বত থকা বা আৰক্ষীৰ মুৰব্বী হিচাপে সমগ্ৰ বিষয় মনত পেলাই দিয়াটো মোৰ দায়িত্ব আৰু কৰ্তব্য বুলি ইতিমধ্যে কিছু সময় পূৰ্বে ডিজিপি জিপি সিঙে এক বিশেষ টুইট কৰিছে। আমি জিপি সিঙৰ টুইট দেখুৱাই আছোঁ, লগতে আমি কিছু সময় পিছতে দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম অসমৰ প্ৰান্তে প্ৰান্তে কেনেদৰে আজিৰ দিনটোত আৰক্ষী প্ৰশাসনে তেওঁলোকে ইতিমধ্যে বিভিন্ন প্ৰান্তে প্ৰান্তে পিয়া পিধি ফুৰিছে অসম আৰক্ষীয়ে। য'তেই আন্দোলনকাৰীক দেখা পাব তাতেই হয়তো অসম আৰক্ষীয়ে তেওঁলোকক কৰায়ত্ব কৰিবলৈ সক্ষম হ'ব। আমাৰ ওচৰত বিশেষ কিছুমান দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ, এয়া ফটো কিছু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছে। এই ফটো হৈছে অসম আৰক্ষীয়ে কিছু সময় পূৰ্বে ডিজিপিয়ে টুইট কৰিছে। এনেদৰে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে মহানগৰৰ লগতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এনেদৰে আৰক্ষী প্ৰশাসনে তেওঁলোকে এনেদৰে প্ৰতিবাদী জনতাক মষিমূৰ কৰিবৰ কাৰণে আচলতে যিসকলে ৰাজপথলৈ প্ৰতিবাদ কৰিবলৈ আহিব তেওঁলোকক বাধা দিবৰ কাৰণে এনেদৰে অসম আৰক্ষীয়ে বিভিন্ন প্ৰান্তত তেওঁলোকে ঘূৰি ফুৰাৰ দৃশ্য আমি আপোনালোকক এই সময়ত দেখুৱাইছোঁ। আৰু এই দৃশ্য আৰু এই সমগ্ৰ দৃশ্যসমূহ টুইট কৰিছিল ডিজিপি জিপি সিঙে। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো কালিৰ দিনটোত দেখা পোৱা গৈছিল যে ৰাইজৰ দলৰ পৰা আৰম্ভ কৰি অসম জাতীয় পৰিষদৰলৈকে লুৰিণজ্যোতি গগৈৰ পৰা আৰম্ভ কৰি অখিল গগৈলৈকে ডিজিপি জিপি সিঙক কোন বুলি মন্তব্য কৰিছিল অখিল গগৈ। লগতে লুৰিণজ্যোতি গগৈয়ে ডিজিপি জিপি সিঙে মুখ্যমন্ত্ৰীৰ ঢাল হিচাপে কাম নকৰিবলৈ সকিয়নি প্ৰদান কৰিছিল। আৰু তাৰ পিছতে আজিৰ দিনটোত ডিজিপি জিপি সিঙে পুনৰ টুইট কৰি কৈছে যে 2019ৰ দৰে পৰিস্থিতি 2024ত হ'বলৈ দিয়া নহ'ব। আৰু তাকে কেন্দ্ৰ কৰি এতিয়া দেখা পোৱা গৈছে যে অসমৰ প্ৰান্তে প্ৰান্তে অসম আৰক্ষী হস্তম হৈ পৰিছে। অসম আৰক্ষীয়ে এনেদৰে তেওঁলোকে হাতত লাঠি লৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তে প্ৰান্তে অসম আৰক্ষীয়ে ৰাজপথত ঘূৰাৰ দৃশ্য এইবাৰ শ্বেয়াৰ কৰিছে ডিজিপি জিপি সিঙে। আমি দেখুৱাই আছোঁ বিশেষ কেইখনমান ফটো, যিবিলাক ফটো এইবাৰ শ্বেয়াৰ কৰিছে ডিজিপি জিপি সিঙে। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো ইতিমধ্যে গৃহমন্ত্ৰী অমিত শ্বাহে লোকসভা নিৰ্বাচনৰ পূৰ্বে ভাৰতত কা প্ৰযোজ্য হ'ব বুলি বা কা লাগু কৰা হ'ব বুলি যি মন্তব্য কৰাছিল তাৰ পাছতে অসমত, বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ অসমত পুনৰ কা আন্দোলন গা কৰি উঠা হ'ব বা কা প্ৰতিবাদী কৰা হ'ব বুলি বিভিন্ন দল সংগঠন ৰাজনৈতিক দলৰ পৰা আৰম্ভ কৰি অৰাজনৈতিক দল সংগঠনে তেওঁলোকে ইতিমধ্যে সকিয়নি প্ৰদান কৰিছিল। তাৰ পাছতে এইবাৰ ডিজিপি জিপি সিঙে পুনৰ আজিৰ দিনটোত টুইট কৰি কৈছিল, আৰু ডিজিপি জিপি সিঙে কালিৰ দিনটোত কৈছিল যে যিসকলে অসম বন্ধ দিয়ে তেওঁলোকে বৃহৎ পৰিমাণৰ ধন ভৰিব লাগিব বুলি তেওঁ মন্তব্য কৰিছিল টুইটৰ জৰিয়তে। আৰু ডিজিপি জিপি সিঙৰ টুইটৰ পাছতে সংবাদমেল আয়োজন কৰি ৰাইজৰ দলৰ পৰা আৰম্ভ কৰি অসম জাতীয় পৰিষদৰলৈকে তেওঁলোকে ডিজিপি জিপি সিঙে মুখ্যমন্ত্ৰীৰ হৈ কাম নকৰিবৰ কাৰণে বা ঢাল হিচাপে কাম নকৰিবৰ কাৰণে সকিয়নি প্ৰদান কৰিছিল। কিন্তু তাৰ পিছতে ডিজিপি জিপি সিঙে পুনৰ কিছু সময় পূৰ্বে টুইট কৰিছে আৰু কৈছে যে 2019ৰ পৰিস্থিতি 2024ত হ'বলৈ দিয়া নহ'ব। আৰু ভণ্ডালিজিমৰ চূড়ান্ত উদাহৰণ হৈছে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ।